हेलो गैस वेलकम बैक टू माय यूट्यूब चैनल एस जे एंटरटेनमेंट। आज उपस्थित आसो लखीमपुर अंतर्गत ढकुआखाना हाही देवाल और आपनालोक देखाबले चेष्टा करिम हाही देवाल सम्पूर्ण परिवेश और आपनालोक सम्पूर्ण भिडिओ चाहिए और जो आमी भिडिओ आरम्भ करूँ और ये आम उपस्थित हाही देवाल मूल पुरान सम्मुख बर्तमान लखीमपुर जिलार अंतर्गत ढकुआखाना देउलिया गाँव अवस्थित हाही देवालय। ढकुआखाना मेन टाउनर पर 4 किलोमीटर निलगत মাছখোৱা সংযোগী পথৰে দি আহিলে পাব আপোনালোকে হাঁহি দেৱালত। আৰু বলক এতিয়া আমি দেৰি নকৰি মূল মন্দিৰৰ ভিতৰলৈ সোমাই যাওঁ। এয়া হৈছে অসমৰ দ্বিতীয়খন বিখ্যাত দেৱালয় হাঁহি দেৱালয় মণিকূট। আৰু এয়া আপোনালোকে চাওক মণিকূটৰ ভিতৰ ভাগ খ্ৰীষ্টপূৰ্ব 1722 চনতে স্থাপিত হৈছিল এই পবিত্ৰ হাঁহি দেৱালয়। আৰু আমি হাঁহি দেৱালয় পৰিচালনা সমিতি ককা এজনৰ সৈতে আৰু কিছু কথা জানিবলৈ চেষ্টা কৰিম। আহক আমি ককাৰ পৰা কিছু কথা জানিবলৈ চেষ্টা। নমস্কাৰ, মই হাঁহি দেৱালয়ৰ প্ৰতিনিধি আৰু আমি যিকণ কালি চাওঁ জন্মকালীনৰ পৰা যিকণ জানো সেই কণাক তোমালোকৰ ওচৰত ক'ব পাৰিম। কওক, আমাৰ হাঁহি দেৱালয় অসমৰ ভিতৰত 2 নম্বৰ দেৱালয়। প্ৰথম হ'ল কামাখ্যা, তাৰপিছত হাঁহি মন্দিৰ দুৰ্গা। আমাৰ এতিয়া আজি 1722 খ্ৰীষ্টাব্দত এইখন ইয়াত প্ৰতিষ্ঠিত হৈছে। শদিয়া বা ধুবুলীয়া জাতি অবাধ গতি আহিও আছে। আমাৰ ইয়াত বৈষ্ণৱ মাৰ্গৰো কৰ্ম হয়, শাক্ত ধৰ্মটো প্ৰধান। আমি দুৰ্গা পূজা, এই মহাপূজা ৰামচন্দ্ৰ গোসাঁই কৰা আজি টাটা যুগতে কৰিলে, কিন্তু সেই পৰম্পৰা মাকণদেৱ পুৰাণৰ উদ্দেশ্যে আমিও আজি কৰিয়ে আছোঁ আৰু ক্ৰমাগত আহিও থাকিব। এই অনুষ্ঠান শেষ নহয়, যি পৰ্যন্ত কলি যুগ থাকিব সেই পৰ্যন্তই থাকিব, তারপরে প্রবর্তন বদলি হবে। আমার এই দেওয়ালত সমাগম জাতি হাঁহ ছাগলী মোহ পাৰ, কোনোবাই পায়স, কোনোবাই প্রসাদ, নানা বিভিন্ন ভাগে ইয়াত জাতিগত উদ্দেশ্যে সেৱা ধৰে। কাল সংগতি কাল সংগতি মতে দিয়ে, নিকা সংগতি মানুহে নিকা মতে দিয়ে। আমি এতিয়া এই আহিন মাহত দুৰ্গোৎসৱ মহাপূজা আহি আছে। আমাৰ ইয়াত মৌ বলি হয়, ছাগলী বলি হয়, শংখ বলি হয়, কুষ্ম বলি হয়, জৰা কোমোৰা কুঁহিয়া আদি অষ্টমীত 8 কোপ, সপ্তমীত 7 কোপ, ষষ্ঠীত 6 কোপ, নৱমীত 9 কোপ আমি এই বলিবিধান শাক্ত ভাগে আমি কৰি আহিছোঁ পিতৃ পিতামহৰ দিনৰ পৰা, আৰু পৰম্পৰা থাকিব। মৌ বুলি হোৱাত আমি এই অসমৰ আগভাগতে ধৰিবলৈ হ'লে আমাৰ হাঁহি দেৱালয়তে দুৰ্গাক আমি পূজো, আমি ৰাইজো হৈ এটি আনো, জাতিয়ে যোনে যি আনে তেওঁলোককো আমি কৰ্ম কৰি আহিছোঁ। যোৱা বছৰ 7টা বুলি হৈছে, এই বছৰ মহামায়ে কি যোগা কৰিছে তেওঁ জানিব। কিমান কিলোমিটাৰ নিলগত আছে ইয়াত? ঢকুৱাখানা টাউনৰ পৰা 4 কিলোমিটাৰ দূৰত্বত পশ্চিম মাছখোৱা ধেমাজি লাষ্ট পৰ্যায়ত আছে ৰণোজ পেগুৱান্না। এতিয়া তেওঁ মন্ত্ৰী কি বুলি কয়, গাঁওখনৰ নামটো দেউলীয়া। হয়, দেৱত্ব দেৱীক হাত মাটি খোৱাৰ বাবে তেওঁলোকৰ নাম হ'ল দেউলীয়া। হয়, ধন পইচাহীনত দেউলীয়া নহয়, ঘৰ ভাঙি ভাঙি বনাইছে। হয়, কিন্তু দেৱত্ব মাটিত বহাৰ বাবে গাঁওখনৰ নাম প্ৰচলিত হ'ল দেউলীয়া।
এয়া আপোনালোকে মোৰ পাছফালে দেখিছে, এয়া এয়া হ'ল হাঁহি দেৱালত। আপোনালোকে বনভোজৰ যদি আনন্দ ল'ব ল'ম বুলি ভাবে, আপোনালোকে ইয়াত আহি বনভোজৰো আনন্দ ল'ব পাৰিব। আৰু এয়া আপোনালোকে দেখিছে বনভোজ খাবৰ বাবে নিৰ্মাণ কৰি দিয়া ঘৰটো। আৰু এইটো চাইডে দেখিছে এয়া আপোনালোকে নতুনকৈ নিৰ্মাণ কৰি থকা হৈছে অতিথিশালা। এয়া হ'ল হাঁহি দেৱালয় মূল অতিথিশালা নিৰ্মাণ কৰি থকা হৈছে বৰ্তমান। আৰু এবাৰ আপোনালোকক দেখাম হাঁহি দেৱালয় মূল বলিহাল। কি বুলি ক'লে ছাগলী বলি দিয়া ইয়াতে হয় ন? হয়, এয়া আপোনালোকে দেখিছে হয় তেজৰ চকুৰে। এয়া হৈছে হাঁহি দেৱালত সেৱকীয়ে দান কৰা শৰাই সঁফুৰাৰ লগতে আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম হাঁহি দেৱালত ব্যৱহৃত হোৱা অস্ত্ৰসমূহ। আৰু এয়া আপোনালোক হয় এখন এখন প্ৰথম পূজা ন আমাৰ ইয়াত প্ৰথম যেতিয়া দেৱী স্থান ইয়াত স্থান হৈছিলে তেতিয়া মোৰ যেতিয়া বলি হোৱা নাই হয় তেতিয়া প্ৰথম আছিলে মোৰ নৰ বলি হয় তাৰমানে পূজাত মৌ বুলি যেতিয়া নিদিছিলে মৌ যে তাৰপিছত তাৰপিছৰ পৰাই মৌ হয় যেতিয়া এই নৰ বুলি কথাটো যেতিয়া উঠাই দিয়া হ'ল তাৰমানে আয়ুষত নিবেদন কৰিলে যে আমি প্ৰতি বছৰে বছৰে ন মানুহ এটাকো পাওঁ হয় বলি দিওঁ হয় তেতিয়া তেওঁ আইক প্ৰতিনিধি কৰি হয় ৰাইজে সেৱা ধৰাৰ পিছত কেতিয়াবা ইয়াৰ পৰা আপুনি বেলেগ এটা বিচাৰক হয় তেতিয়া তেখেতে সন্তোষ হৈ হয় ৰাইজে হৈ সন্তোষ হৈ ইমান ডাঙৰ এখন কিন হেল্ল' গাইজ, ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই সঁচাকৈ ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। লগতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি ৰাখিব। লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই।